নমস্কাৰ বন্ধুসকল মই আপোনালোকৰ হৈ শ্যামন্ত বৰুৱা আৰু চাই আছে আপোনালোকে টেকনিক্যাল চেনেল শ্যামন্ত বৰুৱা তো আজি কৰিব গৈ আছো আৰু এটা প্ৰডাক্টৰ আনবক্সিং আৰু কি আহিছে বলকচোন এটো আহিছে amazon.in ৰ পৰা Wow. So, Presto etu toilet cleaner. Etu productor moi eta review korim aru review video tu moi next video upload korim. To apnaloke goi he review video tu sai jen তেতিয়া আপোনালোকে লাইভ ডেমো এটা পাই যাব এটো কিমান উপযোগী তেওঁলোকে দাবী কৰিছে এটো হাৰপিকতকৈ বেছি ভাল বুলি গতিকে তেওঁলোকৰ দাবীটো কেনেকৈ আমি ৰিভিউত গম পাম আৰু এটা প্ৰডাক্ট আছে মাস্ক বন্ধুসকল তো ইয়াৰ এইখন পাৰ্সিমতে যেটো প্ৰাইস আছে এই প্ৰডাক্টৰ প্ৰাইস 109 rupees এটো প্ৰাইস 109 আৰু এই মাস্কখিনিৰ প্ৰাইস এখন মাস্ক আছে আৰু এই মাস্কখিনিৰ প্ৰাইস হ'ল আপোনাৰ 196 rupees গতিকে মই বেয়া দিল বুলি ভাবা নাই এখন মাস্ক 196 আপোনাৰ পাৰ পিস দুটকাতকৈ কমকৈ পৰিছে তো এই আছিল আজিৰ ভিডিওটো এটোৰ মই এটা ৰিভিউ বনাম আপোনালোকে গৈ ভিডিওটো চাই যেন আৰু কেনেকুৱা লাগিল গম পোৱা যাব প্ৰডাক্টটো কেনেকুৱা প্ৰডাক্টৰ লিংকটো আপোনালোকে ডেসক্ৰিপচনত পাই যাব গতিকে মাৰ্কেটিং কৰিবলৈ কোনো চিন্তা নাই সিধা গৈ ডেসক্ৰিপচনত ক্লিক কৰক আৰু প্ৰডাক্টটো আপোনালোকে চাই লওক তো যদি ভিডিওটো ভাল লাগিছে নতুন সকলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰে যেন আৰু মোৰ বাকিবিলাক চেনেল গৈ ভিজিট কৰিব ভাল লাগিলে সাবস্ক্ৰাইব কৰিব তো আজিলৈ আহো জয় অসম